মানি পাঁচটা চুৰ হৈ গ'ল আৰু মোবাইল চুৰ হৈ গ'ল মেম আমি যাব পাৰিম নে ভিতৰলে আৰু গাইজ ইয়াৰ ভিডিঅ' বনাই থাকোঁতে ভিডিঅ' বনোৱা এজন মানে ব্যক্তি লগ পালোঁ ভাল লাগিল এইফালে জাননী লাইভ ইমান গৰম ন মানুহ চাকি চোৱা গোটেই আৰু এজনীক মানুহৰ ন কাপোৰ জ্বলি গৈছিল বন্তি চাকি চ' হেল্ল' গাইজ গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই নিউ ভ্লগ আৰু যিহেতু ভাদমাহ আৰু এতিয়া গৈ আছোঁ আমি আঠখেলীয়া নামঘৰ চ' গোলাঘাটৰ তোমাৰ গোলাঘাটতে পৰে চাগে আৰু আঠখেলীয়া নামঘৰ গৈ আছোঁ আৰু তাত ভাল লাগিব আৰু যিহেতু ভাদ মাহত যায় ন নামঘৰলৈ সকলোৱে গতিকে ময়ো যাওঁ চ' তাত এগছি চাকি দি থৈ আহোঁ মোৰ নামত আৰু তোমালোকৰ সকলোৰে নামত ব'লা আঠখেলীয়া নামঘৰত কিনো হৈছে চাওঁগৈ তো গাইজ লাহেকৈ আহি পেলাহেনি আমি পাই গ'লোহি বৰহোলা টাউন চ' বৰহোলা টাউন চিধা চিধি গ'লে গোলাঘাট পাম চ' গোলাঘাট নাযাওঁ আমি যাম আঠখেলীয়া নামঘৰ তো ৰাইট ছাইডে সোমাইলোঁ আগফালে দেখিছা আঠখেলীয়া নামঘৰৰ তোমাৰ বৰহোলাৰ গেটখন আৰু মানুহৰ বহুত বেছি আজি ভিৰ হৈ আছে মানে ফাইনেলি আমি সোমাই গ'লোঁ আঠখেলীয়া নামঘৰ ৰ'দত আৰু মানুহৰ বহুত ভিৰ মানে অকল এতিয়া মানে আঠখেলীয়া নামঘৰে গৈ আছে আৰু যেনেকৈ দেও নামঘৰ আৰু ভাদমাহ যিহেতু ন আৰু মানুহৰ বহুত বেছি ভিৰ মই তোমালোকক দেখাম চব এইফালে মানে চৰবত খাই আছে আৰু আমি বিনামূলীয়া চৰবত খেলা ভিডিঅ'টোৰ মাজতে তোমালোকক এটা 30 ছেকেণ্ড মই কথা ক'ব বিচাৰোঁ তোমালোকে স্থিৰ ইনকাম বিচাৰিছা নেকি যিয়ে তোমালোকক পকেট গৰম কৰি ৰাখিব তেনেহ'লে মই তোমালোকক এটা এপৰ বিষয়ে ক'বলৈ ওলাইছোঁ যাৰ নাম হৈছে ওৱান এক্স বেট য'ত তোমালোকে গেম খেলি বহুত টকা ইনকাম কৰিব পাৰিবা ওৱান এক্স বেট বেছি জনপ্ৰিয় হয় মানি ক্ৰেছ গেম আৰু ৱেটলেণ্ড টেষ্টৰ কাৰণে আৰু ইয়াত তোমালোকে প্ৰেডিক্ট কৰি বহুত ধুনীয়াকৈ টকা ইনকাম কৰিব পাৰিবা যি নেকি একেবাৰে সহজ ইয়াত বহুতো ধৰণৰ গেম আছে যিবোৰ খেলি আপোনালোকে টকা আৰ্ণ কৰিব পাৰিব যেনে ৰোলেট লাকি হুইল আণ্ডাৰ বাহাৰ ক্ৰেছ ইত্যাদি লগতে মোৰ ছাবস্ক্ৰাইবাৰসকলৰ কাৰণে আছে এটা বিশেষ বনাছ য'ত তোমালোকে মোৰ প্ৰম' কোড ইউজ কৰি পেলাই তোমালোকে ফাৰ্ষ্ট ডিপ'জিটত 26,000 বনাছ লাভ কৰিব পাৰিবা আগতে মোৰ এই ভিডিঅ'টো সম্পূৰ্ণকৈ চাই লওক তাৰ পাছত গৈ পেলাই মোৰ পিন কমেণ্টত দিয়া লিংকত গৈ ক্লিক কৰক আৰু গেমটো ডাউনলোড কৰক আৰু তাৰ পাছত ধুনীয়াকৈ টকা ইনকাম কৰক গাইজ আহি থাকোঁতে মানে এইফালে দেখিছা আঠখেলীয়া নামঘৰলৈ আদৰণি আৰু এইফালে মানে মাহঁত মানে বাইদেউহঁতে ধুনীয়াকে চৰপত দিছে আৰু চৰপত মানে পইচা দিব লাগে নেকি নালাগে ন ৰাইজক সেৱা কৰিছে ভাল কথা আৰু খাই যাওঁ দিছে যেতিয়া জু কৈছে ন নেখা বুলি কৈছিলোঁ জু কৈছে খাই যাওঁ সেইটো কাৰণে আৰু চৰপত খাই হৈ গ'ল এতিয়া আমি ওলাই দিওঁ আমি ধুনীয়াকে চৰপত খাই ললোঁ আৰু বাইদেউগৰাকী মাহঁতিক মানে চৰপত পিলাইছে ন আৰু খুব ধুনীয়াকে মৰম কৰি পঠিয়াইছে মোক আৰু ভাল লাগিল দিয়কচোন এনেকে অচিনাকি মানুহে মৰম কৰিলে বা মৰম দিলে ভাল লাগে এই পৃথিৱীত ন ভাল মানুহ আৰু বেয়া মানুহ বহুত লগ পাবা মানে ভাল আৰু বেয়া দুয়োটা থাকে ন কিন্তু যেতিয়া মানে আনৰ মৰম পোৱা যায় অচিনাকি যেতিয়া ব্যক্তি এগৰাকীয়ে মৰম কৰে তেতিয়া দিয়কচোন ভাল লাগে মোৰো আৰু যেনেকৈ আপোনালোকেও মোক মৰম কৰে তেনেকৈ সদায় মৰম দি যাব আৰু অসমীয়া দেখাৰ কথা আছে ন আপোনাৰ ব্যৱহাৰেই আপোনাৰ পৰিচয় বুলি দেখো চব লোক জোৰা জোৰা বনকে আৰে অৰ হামনা সিংগেল আৰু আপুনি চৰবত খোৱাহে কথা চবে মানে জেগাই জেগাই চৰবত দি আছে এইখনেই হৈছে শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰ সোমাই যোৱা গেটখন আৰু ভিতৰলৈ আমি সোমাই যাওঁ আৰু মানুহৰ সমাগম বহুত বেছি আৰু ভিতৰত দেখাই আছোঁ অ' ভণ্টি নামঘৰলৈ কোনফালে যায় নামঘৰলৈ কোনফালে যায় এইফালে যায় চবে একে একে ড্ৰেছ পিন্ধি আহিছা যে কেলে ভাল লাগে ন একেলগে পিন্ধি ভাল লাগে হয়নে লাষ্ট কৰিছা লাষ্ট কৰিছা এই বয়ফ্ৰেণ্ডলৈ ৰৈ আছা হয়নে হয় অঁ বাই বাই আহি পালোঁ ধুনীয়াকৈ বাইকখন ইয়াতে ৰাখিলোঁ হেলমেটো ইয়াতে আছে আৰু এইফালে ভাইহঁতে কিবা কুপন দিব লাগিব ল'ব লাগিব নেকি অঁ অঁ পইচা নাই নহয় বাইকখন থৈ যাব দিয়া অঁ হ'ব পইচা নিদিলে হ'বনে হ'ব হ'ব বুলি কৈছে ইয়াতে বাইক দুখন থৈ গৈছোঁ যাব সময়ত কিবা এটা দি থৈ যাম দিয়ক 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 কি দিয়ে দিয়ক দিয়ক তিনি গছমান দিয়ক অঁ চাৰি গছমান দি দিয়ক এই সৰুটো দিলে হ'ব সৰু সৰু দিলে হ'ব ভগৱানক ডাঙৰ দি পেলাই পূজা নকৰিলেও হয় হয়নে আশীৰ্বাদ সৰুকৈ দিলেও হয় ভগৱানে মানি ল'ব ন যিহেতু আমি দুখীয়া সৰু সৰুকৈ দিলেও হ'ব আমি চাকি লৈ ল'লোঁ আৰু এতিয়া চাকি জ্বলাব লাগিব মোৰ নামত আৰু তোমালোকৰ নামত ঘৰৰ সকলোৰে নামত জ্বলাম ইয়াতে ধুনীয়াকৈ আমি জোতা থৈ গৈছোঁ মানে জোতা থ'বলৈও মানুহৰ ঘৰ বিচাৰি আহিবলগীয়া হৈছে নহ'লে মানুহ যিমানখিনি ন জোতা চোতা চুৰ হৈ যায় সেইটো কাৰণে ছেফটিকৈ ইয়াত আনি লুকুৱাই থৈছোঁহি হ'লে আহিলোঁ ধুনীয়াকৈ ডিঙিত গামোচা ল'লোঁ আৰু চাকিও ল'লোঁ কিন্তু চুৰিয়াখনে নিপিন্ধিলোঁ সেইটো চুৰিয়াখন পিন্ধি আহিব লাগিছিল কিন্তু একো নাই দিয়ক বহুত দূৰৰ পৰা আহিলোঁ যে সেইটো কাৰণে অকণমান প্ৰব্লেম হৈ গ'ল আৰু মানুহৰ যিহে ভিৰ ইফালেও মানুহ সিফালেও মানুহ চবফালেই মানুহ ইছ এইখনেই হৈছে আঠখেলীয়া নামঘৰৰ ভিতৰলৈ সোমাই যোৱা পবিত্ৰ ভাদ মাহৰ মানে পবিত্ৰ নামঘৰলৈ আহি আছোঁ চাকি দিব লাগিব হয়নে আৰু মানুহ চাওক
লাইক এনেকা ফিল হইছে যে পূজা সব আইছো কিন্তু নাম গলে আইছো আমি মানু দেখো সোয়ালি দেখো কি সাবা সব পাই কিন্তু নাম গলে আই মানে ভাল কথা পাতিব লাগে সোয়ালি কথা কথা হইছে লাগ বেয়া কথা আও ইয়াত সেলফি সেলফি মানে প্রয়োজন বলে আই সেলফি এত নাই আমি সাকি দি মারু উপর লেখা আছে নিজৰ মনি বেগ মোবাইল আদি সজতনে রাখিব সো মোবাইল সোবাইল ভালকে লৈ মানে শুটো হৈ যায় প্লে সাকি ভিতৰত জ্বলাওনে ভিতৰত জ্বলাওনে ভিতৰত গাইছ আমি এতিয়া ভিতৰলৈ সোমাই যাম মেম আমি যাব পাৰিমনে ভিতৰলৈ অ'কে চ' ভিতৰলৈ সোমাই যাওঁ আৰু আমি চাকি ইমান গৰম ন মানুহ চাকি চোৱা গোটেই আৰু এজনী মানুহৰ ন কাপোৰ জ্বলি গৈছিল বন্তি চাকিৰ পৰা আৰু ধুনীয়াকৈ এতিয়া চাকি গছ জ্বলাই লওঁ আৰু ভগৱানৰ ওচৰত মানে সেৱা কৰোঁ আৰু যাতে আশীৰ্বাদ দিয়ে জীৱনটো আগুৱাই যোৱা প্ৰভু বহুত গৰম আৰু ধুনীয়াকৈ চাকি জ্বলালোঁ এগছি মোৰ নামত তোমালোকৰ নামত আৰু কিছুমান দিয়ক সদায় যাতে দিনবিলাক ভালে যাওঁ আৰু বহুত বেছি গৰম ইয়াত সোমাই থাকিব নোৱাৰি গতিকে বাহিৰলৈ ওলাই যাওঁ আৰু গাইজ যিহেতু ভিডিঅ' বনাই থাকোঁতে ভিডিঅ' বনোৱা এজন মানে ব্যক্তি লগ পালোঁ ভাল লাগিল এইফালে জাননী লাইভ এইটো নিউজ চেনেল হৈ চাগে ভাল লাগিল লগ পাই ধন্যবাদ আপোনাকো ভাল লাগিছে লগ পাই মোৰ ভাল লাগিছে যথেষ্ট যেতিয়া মানে নিজৰ লাইনটো যেতিয়া কাম কৰা ব্যক্তি এজন লগ পাওঁ ভাল লাগে ভাল লাগে আমাৰো ভাল লাগে কিবা এটা যদি মানে উৎসাহ পাওঁ ন তেতিয়া আৰু বহুত বেছি ভাল লাগে আৰু যিখিনি নজনা কথা শিকিবলৈ পায় তেনেকুৱাই আৰু দিয়ক আৰু মানুহ কি আছে ইউটিউব চেনেলটো ইউটিউব চেনেলটোৰ মোৰ নাম মোৰ নেমু টেঙা নেমু টেঙা চাইছে নেকি আমি আপোনাৰ চেনেলটো হয় ঠিক আছে আগবাঢ়ি যাওক আপুনি আমি এটা কামনা কৰিছোঁ চাই থাকোঁতে আমাৰ ইয়াৰ ফেমিলি মেম্বাৰ এজন লগ পালোঁ ভাল লাগিলে বৌ চাগে ন হয় বিয়াখন পাতিলা ঠিক আছে ইয়াত নামঘৰত মানে চুৰ টুৰবিলাক হৈ যায় কেলে জানো ধৰিব নোৱাৰোঁ আৰু গাইজ এইফালে ডাঙৰ ডাঙৰ চেলিব্ৰিটিবিলাকক লগ পাই গ'লো এইবিলাক কটিয়া মটীয়া মানুহবিলাকক মই বিশেষকে ভাল নাপাওঁ কিন্তু মেনেজ কৰি ল'বলগীয়া হয় দিয়কচোন তোৰ মতাটোৱে তোৰ মতাটো খবৰ কেনেকুৱা নাই গালত লিপষ্টিক লাগি আছে কোনে কিবা কৰিলে নি বাদমীয়া বুলি কৈছে গৰম ন গৰমত আমি ল'ৰাবিলাকে যদি মুখ ধুওঁ ন একদম ফ্ৰেছ হৈ যাওঁ আৰু ছোৱালীবিলাকে যদি গৰমত ঘামে ন চেছ মেকআপ নষ্ট ল'ৰাই মুখ ধুলে কি হয় ফ্ৰেছ আৰু ছোৱালীয়ে মুখ ধুলে চেছ আমি পুলিচ লগ পাই গ'লো ছাৰ আপোনালোকৰ ঘৰ ক'ত ক' হয় আঠখেলীয়া ইয়াত মানে তোমালোকে এনচিচি হেৰি হয় ন ধেমালি কৈছো বেয়া নাপাবা দেই কি চাই থাকা বেবা লাগি তোমালোকে হা গাইজ মই অকলে দেখিছা তিনজনী গাৰ্ড লৈ ঘূৰি ফুৰিছো চিকিউৰিটি গাৰ্ড চিকিউৰিটি গাৰ্ড হা চাকৰ পাইছো মোক সেইবিলাক ফটো মতাটোক মাৰিব কবি মই নেমাৰে বোলে আমাৰ ভাই এজন পাই গ'লো লগ ভাল লাগিল আৰু এইবিলাক মানে দাদাক মই লগ পাই দেখিছো দেই মই তাত দেখিছো পুৰা ফটো মাৰিছে মই তাৰপৰা পুৰা দৌৰি আহিছো মানে আহি পেলাই মই পুৰা মানে কথা পাতি চাওঁ মই মানে এজনৰ ভিডিঅ' চাই থাকোঁ ভিডিঅ'বোৰ ভাল লাগে আৰু শ্বৰ্ট ফিল্মখন যিহেতু আহিব এতিয়া সেইখনটো পুৰা ধুনীয়া হ'ব আগৰখনো আমি চালোঁ যিহেতু আগৰখন ভালেই লাগিলে বাৰু কিন্তু এইখন বেছি হিট হ'ব আৰু পুৰা এইখন বহুত বেছি কষ্ট কৰা হৈছে আমি চাই আছো আৰু তুমি যে সুধিছিলা এইবিলাক কোন বুলি যে এইবোৰ মানে ঘাঁহ খোৱা গৰু হয় ঘাঁহ ৰিক্সা চলাই আছো আৰু মানুহৰ যিহেতু পইচা কালেকশ্যন কৰিব লাগে ধুনীয়াকে ভাড়া 20 টকা 30 টকা কামোৰ লগত গম পাওঁ ছোৱালীবিলাক মোক দেখিলে পিঠা হৈ যায় যে মাদমা দাদাজনে দেখিছা কি কৰিছে তই পাৰিবি ইমানটো কোৱালিটিটো আছে ভাল কাম ভাল কথা শিকিব নাজানো অভদ্ৰ
পলি কিটা লগ পলো ভাল লাগে ভিডিও দেখন হকর হকর লাগে দেখুন ইয়া কিংগিল লাগিছে বেলে কিংগিল লাগিছে কষ্ট কমতে হেতু মানে ইয়া কিংগিল লাগিছে কিন্তু আজি কিবা আজি কিবা দিলা নিব কিন মানু পাড়ো লাগে রবা রবা কিন মানু পাড়ো হইছে তুমি কান কানদ হইদাল টাডাল কিমান কেনেবা রবা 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 কিমান পাতল হয় না তাত তাত সুইরিলে কেনেবা ঝাটকা মা হেতে সেম নো হেতে ওটা হোগে দিব বাই বাই ওকে লাভ ইউ বাই বাই কি খবর একদম বড়িয়া ভালে আছে ভাল লাগিল ন ঠিক আছে দিয়া ঠিক আছে বাই বাই স্পাইল পটেটো খাব আইছো এফিলে আমাৰ ভাইহতি স্পাইল পটেটো বিকি আছে বনাই আছো আৰে গৰম বনাই আছে গৰম গৰম এ গুৱাহাটীত ভাইৰেল হৈ আছিল না গুৱাহাটীত ভাইৰেল শ্ব হেতু কাৰণে ছালি দেখাব লাগিব ভাইৰেল হবলৈ হলে ছালি দেখাব লাগিব আমাৰ নিচিনা লয়ে কাম কৰিলে কেতিয়াও ভাইৰেল নহয় হয়নে না কোৱা মানুহে নাই দিছা নে একো নাই সেইটো কাৰণে মই খাবলৈ আহিছো চ' আজি ফাৰ্ষ্ট টাইম মই খাই চাম মানে কেনেকুৱা লাগে হয় হয় পইচা দিব নালাগে আৰু ফ্ৰী ফেমিলি ওলাই গ'ল ফ্ৰী খাবলৈ মানুহ এতিয়া মই খাই যোৱা